আহ আহ লেং বাৰ্থডে পাবগৈ লাগিব একো মাছ মাংস একোৱে শেষেই হৈ থাকিব সহায় কৰে কোনোবা দুটা এইফালে অহা যেন লাগিছে মা শুনিছো মই এতিয়া মই সিহঁতৰ দুটাক ফচাব লাগিব মৰিলো ঐ মৰিলো মই কোনোবাই ৰাতিখন এই হাবিৰ মাজত মৰিলো মৰিলো বচা বচা মোক চিঞৰিয়া যে বলিয়া হলি নেকি মই সঁচাকৈ বহুত বিপদত আছো ঐ লৰা তহঁতি মোক সহায় কৰ না অলপ মোৰ ডাঙৰ ছোৱালীজনীক কিবা ডাঙৰ বেমাৰ এটা হৈছে মই তাইক অকলে ইয়াৰ পৰা নিব পৰা নাই মোক অলপ সহায় কৰি দে নিয়াত চৌৰি দাদা আমি এতিয়া তোক একো সহায় কৰিব নোৱাৰো

ইমান ৰাতিখন এইটোৱে হাবিৰ মাজত কেনেকৈ আমাক সহায় বিচাৰি আছে দেখা নাই জীয়েকৰ কথা কৈ কৈ কেনেবাকৈ এইটো যদি ভাল কামত নহয় আমাক বেয়া কামত লৈ লৈ যায় কি হ'ব তেতিয়া পাগল নহ'বি বাদ দে ই মিছা কথা কৈছে যেন লাগিছে মোক ঐ লেংকা আমাক মিছা কথা কোৱা যেন লগা নাই অ মোৰ ব'ল ব'ল বেচেৰী ছোৱালীজনী নহ'লে মৰি থাকিব সহায় কৰোঁগৈ ব'ল কি হয় দেখা যাব ঠিক আছে তেনেহ'লে পিকলু তই কৈছ যেতিয়া যাওঁ ৰ'ব কিন্তু সোনকালে আহিম গাহ ঠিক আছে ব'ল সোনকালে তোৰ ছোৱালীজনীৰ ওচৰলে আমাক লৈ বল ঠিক আছে বহুত বহুত ধন্যবাদ তহঁতলৈ আহ মোৰ পিছে পিছে কত আহ ইমান দূৰ হাবিৰ মাজে মাজে খোজ কঢ়াই খোজ কঢ়াই আমাক লৈ আহিলি হাবিৰ মাছ পালোহি আমি আহি কত আছে তোৰ ছোৱালীজনী এইখিনিয়ে মোৰ ছোৱালীজনী বচা দেখিলি পিতলু মইতো কৈছিলো নাই এইটো মিছা কথা কৈছে বুলি ই আমাৰ লগত কিবা কিবি খেলহে খেলিলে যেন লাগিছে এইখিনিত চোন ছোৱালী আছে বুলি কৈছে একোৱে নাই বহুত পুৰণা টিভি এটাহে পৰি আছে এনেহে ইয়াৰ পিছে পিছে লৈ আনিলো নেকি মোৰ এতিয়া মানুহটো কিবা খেলি মেলিহে তহঁতি সন্দেহ কৰিছো মই সঁচা কথা কৈছো মোৰ ছোৱালীজনীয়ে ডাঙৰ টিভিটোৰ ভিতৰতে সোমাই আছে অ সোনকালে উলিয়া তাইক কি তই আকৌ এইবোৰ কি কথা কবলৈ ধৰিলি হয় টিভিটোৰ ভিতৰত আকৌ ছোৱালীজনী কেনেকৈ সোমাই থাকিব পাৰে লৰাহঁত মোৰ ছোৱালীজনীক এই টিভিটোৰ ভিতৰতে ভৰাই দুটা চোৰে লৈ গৈছিলেগৈ মই পালোহি বুলিয়ে এই টিভিটো ইয়াতে থৈ পিনি পলালে তেহেঁতি এইটো লোহাৰৰ টিভি মই খুলিব পৰা নাই সহায় কৰ হে লেংটামিয়া সোনকালে আমি ইয়াৰ জীয়েকক এই টিভিটোৰ পৰা উলিয়াই দিওঁগৈ ব'ল ইয়াত দেৰি গৈ থাকিলে লাভ নাই বাৰ্থডেও খাবগৈ লাগিব নহয় আমি ধৰ ধৰ লেংটামিয়া খোল খোল সোনকালে খোলী আনি দিলো মই দুটা চিকাৰ এই দুটাই টিভিটো চুই দিলে হাতে এই টিভিটোৰ পৰা মুক্তি পালে এতিয়া সিহঁতক খাই পেলাই তই ঠিকে ধৰিছিলি এই মানুহটো গৰ্বৰ আছিলে পলাই আৰু প্ৰায়জনী খাব নহ'লে আমাক কিমান দূৰ পলাব পলাবলে দেহক মই মই পলাত পলা সোনকালে পলালে এনেই ফচিলোহি আমি মহাবিপদত বাৰ্থডে খোৱা নহ'ল এতিয়া সোনকালে ঘৰফালে পলাবলি আমাৰ বহুত দিন মই মানুহৰ তেজ খাবলৈ পোৱা নাই অলপ পিছত আহি সিহঁতৰ কেঁচা তেজ খিনি খামহি মই সীতাৰাম কাই আকৌ হাবিৰ মাজত কিবা ডাঙৰ ঘটনা হৈছে যেন লাগিছে চিঞৰ শুনিছে নাই আকৌ সেই টিভিৰ পৰা ওলোৱা ভূতজনীয়ে মানুহ মাৰিছে যেন লাগিছে যুগনু আমি বহুত মানুহক সেই ভূটনিৰ টিভিটোৰ পৰা বচালোঁ কিন্তু এতিয়া নহ'ব সেই টিভিটোৰ পৰা ওলোৱা ভূতনিজনীয়েচোন গোটেই মানুহখিনিক শেষ কৰিম বুলিয়ে ভাবিছে যি কি নহওক কিন্তু আমি এতিয়া যাব লাগিব হাবিৰ মাজলৈ কোনোবা মহাবিপদত আছে যেন লাগিছে যদি আমি নবচাওঁ তেনেহ'লে কোনে বচাব তেহেঁতক সেই ভুটনিৰ পৰা দেখিলি নে সীতাৰাম কাই এতিয়ালৈকে সেই অভং মানুহটোৱে মানুহক ফুচুলাই ফুচুলাই সেই ভুটনিৰ টিভিটো হাতে ধৰুৱাই দিয়েগৈ আৰু হাতে চোৱাৰ লগে লগে সেই টিভিটোৰ পৰা ভুটনিজনী ওলাই চবকে মাৰি পেলাইছে হ আৰু এতিয়া অলপ আগলৈকে কোনোবা মানুহে চিঞৰিয়ে আছিলে এনেকুৱা লাগিলে যে সি আকৌ কোনোবা মানুহক ফুচুলাই মেলি সেই ভুটনিৰ টিভিটোৰ ওচৰলৈ নি মাৰি পেলালেগৈ এইকেইটা কেনেবাকৈ হ'লেও বেজ বেজালি লগাই হ'লেও খতম কৰিহে এৰিম আমি এই ৰাক্ষস ড্ৰাম তই আকৌ নিচৰ মানুহবিলাকক ফুচুলাই ফুচুলাই সেই ভুটনিৰ টিভিটোৰ ওচৰলৈ হে সীতাৰাম আৰু যুগলু

আমি যেতিয়ালৈকে সেই টিভিটো হাতেৰে নিজেই নুচোঁ তেতিয়ালৈকে সেই ভোটজনী আমাক একো কৰিব নোৱাৰে বুলি আমি ভালকৈ জানো তহঁতৰ আৰু কান্দ কাৰখানা বেছি হৈ গ'ল তহঁতি বেছি দেৰি নীতি কাই থাক এ হ'ব হ'ব যা যা কি কৰি ল'বি কৰি ল'বি আগতে কৈয়ে থৈছোঁচোন যি কৰ কৰিবি বুলি আজিলৈকে কিবা এটা কৰিব পাৰি জানো মোক আৰু মোৰ দাইনীজনীক হেই সীতাৰাম কাই ব'লক আমি এতিয়া যাওঁগৈ এইখিনিৰ পৰা এইখিনিত থকাটো ভাল হোৱা নাই এইডোখৰ ভূতৰ হাবি হয় কি কৰিব পাৰোঁ আমি দেখুৱাই আছো সিহঁতক আৰু এটা কথা শুনিলে তেহেঁতক ফুচুলাই মেলি ঠগি মেলি নি মই টিভিটোক চোৱালোহে আৰু সেই ভুটনিজনীয়ে তেহেঁতক খতম কৰি পেলালে কিবা কৰিব পাৰিলি জানো তহঁতি চাই আছো তোক ৰহ বচা বচা মোৰ ছোৱালীজনী বেমাৰ হৈছে বচা আমাক কোনোবাই এইটোৱে আপুনি কৈ থকা ঘৃণাৰামৰ ঘৰ নেকি অ এইটোৱে ঘৃণাৰামৰ ঘৰ আমি সোনকালে এতিয়া তাক উঠুৱাব লাগিব সিহে আমাক বচাব পাৰিব সেই ভূটনিৰ টিভিটোৰ পৰা তাৰ কোনোবা বেজ নেকি সান্দি বাবা চিনাকি আছে হেনো এই চিতাৰাম কাই আপুনিয়ে মাতক নহ'লে ঐ ঘাৰাম কাইক আপোনাৰ মাতটো চিনি পালে সি পটককৈ মাতিব মোক আকৌ চিনি নাপায় নহয় এই ঘৃণাৰাম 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 ঐ শুনিছনে ৰাতিখন শুনিছি শুনি আছ ইমান মাটি আচৰি যে মদ চদ খাই আহিছা নেকি কোনোবাই ৰাতি দুটা বজাত কি কামত আহিলে মোৰ ওচৰলৈ তইতো জানোৱেই ঘৃণাৰাম মই খৰি বিক্ৰী কৰোঁ বুলি হাবিৰ মাজতে কেম্প কৰি থাকি লওঁ তাত এতিয়া অঘটন হৈছে কি অঘটন হৈছে ভালকে কওক সীতাৰাম কাই আমি থকা হাবিখনতে এটা ভুটনিৰ টিভি আছে সেই টিভিটো হাতেই চুলেই সেই ভূতজনী সেই টিভিটোৰ পৰা ওলাই আহে আৰু যোনে সেই টিভিটো চুৱে তাক মাৰি পেলাই কি কৈ আছে আকৌ সীতাৰাম কাই আপুনি এইবিলাক অঁ খ্ৰীণাৰাম আৰু সেই ভূতজনীৰ এটা দুটো আছে যোনে হাবিৰ মাজত সদায় থাকে আৰু হাবিলে যোন মানুহে যায় তাক ফুচুলাই সেই টিভিটোৰ ওচৰলৈ লৈ যায় আৰু টিভিটো হাতে চুৱাই দিয়েগৈ হয় নেকি তেনেহ'লে সোনকালে ইয়াৰ উপায় উলিয়াব লাগিব এতিয়া আমি অ ক্ষীণাৰাম কাই ধনু ডাকৰ গোটোৱাই লওঁ আৰু আপোনাৰ পিছে পিছে আমি আহিবি যাওঁ মই সোনকালে ধনটো ডাকৰ গোটোৱাই লওঁগৈ তাৰপিছত সোনকালে সেই টিভিৰ পৰা ওলোৱা ভুটনিজনীক খতম কৰিব লাগিব নহ'লে গোটেই মানুহবোৰ মাৰি পেলাবচোন হাবিৰ মাজলৈ যোৱা